নমস্কাৰ, মই তৃষ্ণাই পুনৰ আপোনালোকক মোৰ বাগিচালৈ স্বাগতম জনাইছোঁ। আজি এটা ফুল ৰুই দেখুৱাবলৈ এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আজি ৰুই দেখুৱাম মই গোল্ডেন চাইপ্ৰেছ কেনেদৰে ৰুইছোঁ। ভিডিঅ'টো অকণমান আপোনালোকে দেখিবলৈ ভাল নাপাব, কিয়নো ঘৰৰ পিছফালে এই কাম কৰিছোঁ আৰু ছাঁ পৰিলে ইতিমধ্যে, আৰু দূৰত ৰ'দটো আছে, কিন্তু এইখিনি স্থানত ছাঁ পৰিলে কাৰণে ভিডিঅ'টো ভাল হোৱা নাই, অকণমান ছাঁ ছাঁ আন্ধাৰ আন্ধাৰ যেন লাগিছে। কিন্তু তথাপি মই আপোনালোকক সকলোখিনি কথা জনাই দিয়া হ'ব, যদিও দৃশ্যটো অকণমান বেয়া দেখাব পাৰে, কিন্তু মই কথাখিনি আপোনালোকক এই ভিডিঅ'টোত কৈ দিয়া হ'ব। মই এতিয়া শুকান গোবৰ ইয়াৰ মাটিখিনিত মিক্স কৰিছোঁ। প্ৰথমে আজি গোল্ডেন চাইপ্ৰেছ মই আপোনালোকক ৰুই দেখুৱাম, পলিবেগৰ পৰা কেনেদৰে পটত ৰুইছোঁ। পলিবেগৰ পৰা পটলৈ মই এতিয়া ৰিপট কৰিছোঁ, ট্ৰান্সপ্লান্ট কৰি দিছোঁ আৰু আপোনালোকক দেখুৱাইছোঁ। কেৱল মাটি আৰু সাৰে মই গোবৰ সাৰে লৈছোঁ, শুকান গোবৰ। শুকান গোবৰখিনি অলপ ভাঙি ভালদৰে ভাঙি ল'ব লাগিব। ইতিমধ্যে মাটিখিনিত আগৰ পৰাই সাৰ মানে মিক্স কৰা আছে, তাৰ সেইটো কাৰণে অলপ কম পৰিমাণৰ গোবৰ সাৰ মই আপোনালোকক মিক্স কৰি দেখুৱালোঁ। কাৰণ আগৰ পৰাই মই যিখিনি মাটি লৈছোঁ সেই মাটিখিনি আগতে ছিজন ফুল ৰুইছিলোঁ, যিখিনি ছিজন ফুলৰ পুলি মৰি গৈছিল, নষ্ট হৈ গৈছিল, সেইখিনি মাটিয়ে মই এতিয়া ব্যৱহাৰ কৰিছোঁ। সেইটো কাৰণে মই বেলেগ সাৰ প্ৰয়োগ কৰা নাই, ইয়াতে আগৰ পৰাই ছুপাৰ ফচফেট মিক্স কৰা আছে, মানে SSP, সেইটো কাৰণে আৰু ফাংগিচাইডো মিক্স কৰা আছে। এতিয়া কেৱল মই গোবৰ সাৰ মিক্স কৰিছোঁ অলপ পৰিমাণৰ, বেছি নহয়। মাটিখিনি যিমান পৰিমাণত মই গোবৰ সাৰ মিক্স কৰিব লাগে সিমানখিনিয়ে কৰিছোঁ। আৰু নতুনসকলৰ কাৰণে সুবিধা হয় এনেধৰণৰ ভিডিঅ'বিলাক দিলে, আৰু যিবিলাক নতুন নাৰ্চাৰী বা বাগিচা পাতিছে তেওঁলোকৰ কাৰণে অতি সুবিধা হয়। আৰু 12 ইঞ্চি এটা বগা পট লৈছোঁ, বগা পটত সেউজীয়া ফুলবিলাক ৰুলে অতি সুন্দৰ দেখা যায়। পটবোৰ ভালদৰে ফুটা কৰি ল'ব লাগে, ইয়াতে ফুটা মানে বিন্ধা কৰিছোঁ মই 8-10টাকৈ বিন্ধা কৰিছোঁ। এই পটবিলাক ডাঙৰ ডাঙৰ বিন্ধা কৰিব লাগে। ঘৰ বনোৱা লোহাৰ যিটো মানে 8 mm লোহাডাল মই জুইত গৰম কৰি ফুটাবোৰ মানে বিন্ধাবোৰ বনাই লওঁ। 8 mm লোহা এডাল গৰম কৰি লওঁ আৰু ফুটাবোৰ বিন্ধাবোৰ অতি সহজতে বিন্ধা কৰিব পৰা যায়। ইয়াতে মই তাপ ভঙাৰ টুকুৰাবোৰ দিছোঁ, পানীবোৰ অতিৰিক্ত পানীবোৰ সুৰুকি যাবলৈ সুবিধা উঠে। আৰু আপুনি ইটাৰ টুকুৰা ল'ব পাৰে আৰু পট ভঙাবোৰ কেতিয়াও পেলাই নিদিব, তাক আকৌ পুনৰ আমি ব্যৱহাৰ কৰিব পাৰোঁ। পটৰ তলত দিবলৈ ফুটাবোৰ বিন্ধাবোৰত দিবলৈ পট ভঙা টুকুৰাবোৰ অতি ভাল হয়, কাৰণ পানীটো খুব সুন্দৰভাৱে সুৰুকি যোৱা দেখা যায়। সেইটো কাৰণে কেতিয়াও পেলাই নিদিব ভঙা পটৰ টুকুৰাবিলাক। আৰু পলিথিনটো মই ফালি মানে কাটি ল'ব বা ফালি দিব, কেতিয়াও তাৰ পৰা জবৰদস্তি উলিয়াবলৈ চেষ্টা নকৰিব। আৰু ইয়াতে লাগি থকা মাটি সাৰখিনি এৰুৱাই নিদিব, এৰুৱাই দিলে কি হ'ব, আপোনাৰ ফুলজোপা মৰি যোৱা 50% চান্স থাকে। যদিহে আপুনি ইয়াৰ মাটি আৰু মাটিখিনি এৰুৱাবলৈ যায় তেতিয়াহ'লে ফুলজোপা মৰি যোৱা সম্ভাৱনা আছে। নাৰ্চাৰীৰ পৰা কিনি অনা ফুলৰ পুলিটো কেতিয়াও মাৰি ল'বলৈ চেষ্টা নকৰিব, ইয়াত লাগি থকা সাৰ মাটিখিনি যেনেদৰে চেপত আছে তেনেদৰেই ভৰাই দিব, ৰুই দিব পটটোত। আৰু মাটিখিনি এৰুৱাই দিলে আপোনাৰ পুলিটো 50% চান্স থাকে যে পুলিটো মৰি যোৱা সম্ভাৱনা থাকে, সেইটো কাৰণে কেতিয়াও মৰিবলৈ সুবিধা নিদিব। এনেদৰে ৰুই দিব আলফুলে, আৰু পটৰ ওপৰৰ ভাগত আপুনি 1.5-2 ইঞ্চি খালী স্পেচ ৰাখিব, কিয়নো অতিৰিক্ত পানীখিনি উপচি পৰি যাবলৈ নিদিব। উপচি পানী পৰি গ'লে আপোনাৰ পটটো লেতেৰা হ'ব আৰু ইয়াৰ পৰা মাটি ওলাই যাব আৰু পটটো দেখিবলৈ বেয়া লাগিব। মাত্ৰ 1.5-2 ইঞ্চি অকণমান খালী কৰি ৰাখিব। এইবোৰ পট ভঙা টুকুৰাই মই বিন্ধাবোৰত দিছোঁ। কেতিয়াও বিন্ধাবোৰ এনেদৰে টুকুৰা শিলৰ পাথৰ বা ইটাৰ টুকুৰা নিদিয়াকৈ মাটি ভৰাই নিদিব, কি হ'ব আপুনি নিজে এবাৰ পৰীক্ষা কৰি চাব, সেইখিনি কোৱা প্ৰয়োজন নাই বুলি ভাবোঁ মই। বিন্ধা কিন্তু কেইবাটাও কৰিব, যিমান পাৰে 12-10টালৈকে কৰিব পাৰে, বিন্ধা যিমানটা থাকে সিমানটাই ভাল, কিয়নো ফুলজোপা শিপাখিনিও বতাহ প্ৰয়োজন আছে, বতাহ পাব আৰু অতিৰিক্ত পানীখিনি সুৰুকি যাবৰ কাৰণে বিন্ধাবোৰ কৰিব লাগে।
কেবল এটা দুটা বিন্ধা করে ফুলজোপা রুই নিদিব, তেতিয়া আপনার ফুলজোপা মরি যাওয়ার সম্ভাবনা আছে। ইয়াতে পানি জমা হয়ে হয়ে ফুলজোপা এদিন মরি যাব, তেতিয়া ভাবিব আপনি কিয় হালধিয়া হয়েছে বাইদেউ বলে হয়তো কোনোবাই সুধিব পারে। তার সেইটো কারণে মই কৈ দিছো, পাত বরণ যদি হালধিয়া হয়ে গেছে তেতিয়াহলে তার সেই মাটিখিনি পটত মানে পানি জমা হয়ে যায়, তেতিয়া পাত ফুল ফুলজোপা পাতখিনি হালধিয়া হয় আর হালধিয়া হয়ে সরি সরি পড়ে তাত যদি পানিবোৰ জমা হয়ে থাকে। এনেদরে সৰু সৰু কথাবোৰ আমি ধ্যান দিলে বেছি ভাল হয়। এতিয়া ফাঙ্গিসাইড মিক্স কৰিছো এই পানিখিনিতে। ফাঙ্গিসাইড পানি কিয় দিব লাগে? ফাঙ্গিসাইড মিক্স করা পানি ইয়াত সার্ফটো মই ব্যবহার কৰিছো। যদি গোবরখিনি আর মাটিখিনি যদি ভেঁকুর আছে, ফাঙ্গাস আছে, তেতিয়াহলে আমি এই ফাঙ্গাস মারিব লাগিব, তেতিয়াহে আপনার ফুলজোপা সজীব হয়ে পড়ব আর মরি যাওয়া চান্স নাই। উপর দিয়ক নিদিয়ক কিন্তু গুড়িত দিবই লাগিব, গুড়িট ফাঙ্গিসাইড পানি মিক্স করা পানি দিবই লাগিব। ইয়াতে গোবর আর মাটিত ভেঁকুর থাকিব পারে, সেই ভেঁকুরখিনি মারিবলে এই ব্যবস্থা করব লাগিব। আপনাদের সরু সরু সকলখিনি কথাই কৈ দিছো, জনা সকলে জানে বাৰু, তথাপি মই কৈ দিছো কথাখিনি নজনা সকলৰ কাৰণে। যদি মোৰ ভিডিওটো ভাল লাগে লাইক কৰিব, শেয়ার কৰিব, লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰি থবলৈ পাহৰি না যাব। মই সদায় নতুন ফুল সংগ্রহ কৰি ভাল পাওঁ আৰু তাৰে বিক্রি কৰো। মোৰ এখন সৰু নার্সাৰীত আপোনালোকে আহিব, মোৰ এখন সৰু নার্সাৰী আছে, নিশ্চয় আহিব বুলি আশা কৰিলোঁ। আপোনালোকক এইটো কাৰণে দেখুৱালোঁ, এনেদৰে গোল্ডেন চাইপ্ৰিছজোপা পটত এনেকুৱা 12 ইঞ্চি পটত ৰুই দিলে কিমান শুৱনি দেখা যায়। এইটো বুচি হৈ থাকে, চাপৰ হৈ থাকিব, ওখ হৈ নাযায়। আপুনি এইটো আগটো কাটি কাটি থাকিব লাগে, এই আগটো কাটি কাটি গৈ থাকিব লাগে, তেতিয়া বুচি হৈ থাকিব এইজোপা। গোল্ডেন চাইপ্ৰিছৰ ভেৰাইটি কেইবাটাও ভেৰাইটি আছে, 3-4টা ভেৰাইটি আছে, আৰু এইটো এটা ভেৰাইটি, এইটো বলটোৰ দৰে হৈ থাকিব, বুচি হৈ থাকিব, জোপোহা কৰি ৰাখিব পাৰিব, খুব অতি সুন্দৰ। আৰু বগা পটত দিলে বেছি জিলিকি পৰে, সেইটো কাৰণে দিছোঁ আৰু আপোনালোকক ৰুই দেখুৱালোঁ। কিয়নো এনেদৰে পটত ৰুই দিয়াৰ লগে লগে ফুলজোপা বেছি শুৱনি হৈ পৰে, বেছি অতি সুন্দৰ দেখা যায়। কেৱল পলিবেগত থাকিলে কিছুমান গ্ৰাহকে কথাটো অকণমান বুজিবলৈ অসুবিধা হয়, সেইটো কাৰণে দেখুৱাই দিলোঁ সকলোকে এনেদৰে পটত ৰুই ৰাখিব আৰু এইবিলাক এনেকৈ আগবোৰ কাটি কাটি গৈ থাকিব লাগে। এই আগবোৰ ওখ হৈ যাব দিব নালাগে আৰু ধুনীয়াকৈ বুচি কৰি ৰাখিব লাগে। এটা 12 ইঞ্চি পটত ৰুৱক, ইয়াতকৈ ডাঙৰ হোৱাৰ প্ৰয়োজন নাই আৰু সাৰ মাটি বেছিকৈ লাগে, এনেদৰে ৰুই ৰাখিব। আজিলৈ আহোঁ, পুনৰ লগ পোৱা আশাৰে নতুন এটা ভিডিঅ'লৈ, নতুন টিপছ লৈ আকৌ আহি আছোঁ আপোনালোকৰ মাজলৈ। ধন্যবাদ।